আৰু বাংলাদেশৰ সম্পৰ্ক উন্নত কৰাৰ বাবে দুদিনীয়া কাৰ্যসূচীৰে বাংলাদেশৰ কস্কো বজাৰস্থিত টিউলিপ হোটেলত 1 আৰু 2 নৱেম্বৰত অনুষ্ঠিত হৈ যায় এক বিশেষ অনুষ্ঠান। বাংলাদেশ ইণ্ডিয়া ফ্ৰেণ্ডশ্বিপ ডায়লগ শীৰ্ষক এই অনুষ্ঠানত মিনিষ্ট্ৰি অফ ফৰেইন এফেয়াৰ্ছ বাংলাদেশৰ উদ্যোগত আৰু বাংলাদেশ ফাউণ্ডেশ্যন ফৰ ৰিজিয়নেল ষ্টাডিজ আৰু ইণ্ডিয়া ফাউণ্ডেশ্যনৰ সহযোগত অনুষ্ঠিত হয়। ভাৰতৰ প্ৰায় 100 গৰাকী প্ৰতিনিধিয়ে এই অনুষ্ঠানত অংশগ্ৰহণ কৰে। এই অনুষ্ঠানত অসমৰ পৰা প্ৰতিনিধি হিচাপে অংশগ্ৰহণ কৰে সৌমেন ভাৰতীয়া, বিধান দাসগুপ্ত, মুকুল চন্দ্ৰ ডেকা, কুশল কুমাৰ, অধ্যাপক অতুল চন্দ্ৰ কলিতা, ৰাজুমণি হুছেইন, জুবি হাজৰিকাই। আনহাতে এই অনুষ্ঠানত বিশেষভাৱে উপস্থিত আছিল অসমৰ প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। উল্লেখযোগ্য যে এই বৃহৎ অনুষ্ঠানটোৱে ভাৰত আৰু বাংলাদেশৰ মাজত সু সম্পৰ্ক গঢ়ি তোলাত বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি আশাবাদী প্ৰতিনিধিসকল। আমি 31 তাৰিখে গুৱাহাটীৰ পৰা যাত্ৰা আৰম্ভ কৰিছিলোঁ। আমাৰ লগত বাংলাদেশ ফ্ৰেণ্ডশ্বিপ গ্ৰুপৰ প্ৰেচিডেণ্ট চাহাব, ভাইচ প্ৰেচিডেণ্ট চাহাব আৰু আমি সদস্যসকল 7 জনীয়া দল এটালৈ উপস্থিত হৈছিলোঁ। সঁচাকেই বাংলাদেশ বুলিলে মানুহ আচলতে ভয় খোৱা কিবা এটা কথা আহে, কিন্তু তেনেকুৱা আমি একো দেখা নাই। খুব ধুনীয়া ৰেছপণ্ড কৰিছে তেওঁলোকে, খুব ধুনীয়া আমাক যিটো আলহীক আতিথ্য কৰিব লাগে সেইটো কৰিছে তেওঁলোকে। আৰু ইয়াত যিবোৰ সিদ্ধান্ত লোৱা হৈছে, সঁচাকেই মই এজন ব্যৱসায়ী হিচাপে আমি ভাল পাইছোঁ। দুয়োখন দেশৰ মাজত যিটো আমাৰ বুজাবুজি চুক্তি এইটো হ'ব লাগে। তাৰ আমাৰ ভাল লাগিছে যে আজি বাংলাদেশ ইণ্ডিয়া এইটো ফ্ৰেণ্ডশ্বিপ ডায়লগ এইটোৰ আজি সমাপ্তি হ'ল দুদিনীয়া কাৰ্যসূচীত। আৰু আমি 31 তাৰিখ আমাৰ 7 জনীয়া এটা দল লৈ আমি আসাম চেপ্টাৰৰ পৰা ইয়াতে আহিছিলোঁ, যিটো আমাৰ নেইবাৰিং কাণ্ট্ৰি। এইটো আমাৰ আগৰ পৰাই আমি কৈ আছোঁ, মেন টু মেন ৰিলেশ্যনশ্বিপ, পিপুল টু পিপুল ৰিলেশ্যনশ্বিপ, এইটোৰ ওপৰতে দুদিনাৰ যি ইয়াতে ডায়লগ হ'ল, এই ডায়লগটো খুবেই ছাকচেছফুল হৈছে আমাৰ। আৰু ইণ্ডিয়াৰ পৰা প্ৰায় 100 জন প্ৰতিনিধি আহিছে। আৰু আজি এটা ছেশ্যন আমাৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কণ্ডাক্ট কৰিছে, য'ত তেখেতে কৈছে যে আগত বাংলাদেশ বুলি ক'লে এটা সন্ত্ৰাসবাদ, হিংসা এইবিলাক আছিল, কিন্তু এতিয়া এইটো নাই। তো আমি আৰু বেছি আমি আমাৰ এই সম্পৰ্কটো, ব্যৱসায়িক সম্পৰ্কটো, মানুহ মানুহৰ সম্পৰ্ক এইটো আগুৱাই লৈ যাব পাৰোঁ। নিউজ ডেস্ক ৰিপৰ্টছ, AWN 24 নিউজ।